গতিকে যিসকলে আৰ্ট খুব ভাল পায় বা আৰ্ট আৰ্ট কৰি ভাল পায় ছাৰৰ পৰা বহুত ধৰণৰ নজনা কথা শিকিব পাৰিব। কেনেকৈ আৰ্ট কৰিব লাগে, স্কেটছ কেনেকৈ কৰিব লাগে, পেইণ্ট কেনেকৈ কৰিব লাগে, ৱাটাৰ কালাৰ কেনেকৈ পেষ্ট কৰিব লাগে, গোটেইখিনি সকলোখিনি আপোনালোকে দেখা পাব। বা সৰু সৰু ল'ৰা ছোৱালীয়ে যদি আপোনালোকৰ আৰ্ট শিকিব খোজে তেতিয়াহ'লে ছাৰৰ চেনেলটো নিশ্চয় চাব, অলপ হ'লেও উপকৃত হ'ব। গতিকে মই কৈয়ে দিছোঁ ছাৰৰ চেনেলৰ নামটো হৈছে, আকৌ কৈ আছোঁ এবাৰ, হেল্ল' ভিউৱাৰ্চ, নমস্কাৰ, মই বাবু সিংহা। তো আজি মই বৰ্তমান ডুবাইত আছোঁ আৰু আজি মই আপোনালোকক লৈ যাম এনেকুৱা এখন ঠাইত, মানে এনেকুৱা এখন এজনক লগ ধৰিবলৈ গৈ আছোঁ, এজন এনেকুৱা এজন আৰ্টিষ্ট, তেওঁ ৰিয়েলিষ্টিক আৰ্ট কৰে আৰু তেখেতৰ ইউটিউব চেনেল আছে। তো চেনেলতো সেই আৰ্টসমূহ দিয়া হয়। তো চেনেলৰ নাম, সকলো বস্তু, লিংক সেইখিনি মই পিছত আপোনালোকক ভালদৰে ক'ম। তো কেনেকৈ ইউটিউবত আৰ্ট কৰে, ৰিয়েলিষ্টিক আৰ্ট, সেইখিনি দেখুৱাবৰ কাৰণে আজি এইটো এটা ব্লগ হ'ব। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈ চাব, গোটেইখিনি কথা গম পাব। তো এতিয়া আহি পালোঁ ছাৰৰ ৰুমত। এতিয়া ছাৰে লাইভ আৰ্ট কৰি আছে, লাইভ নহয়, ৰেকৰ্ডিং আৰ্ট কৰি আছে, ৰেকৰ্ড হৈ আছে ইউটিউবত, কেমেৰাত ৰেকৰ্ড হৈ আছে। তো বলক আপোনালোকক দেখুৱাওঁ পৰিৱেশটো। ফাইনালি মই আহি পাইছোঁ ছাৰৰ ৰুমত। তো ইয়াতে গোটেইখিনি ছেট আপ লগোৱা আছে, বৰ্তমান আৰ্ট চলি আছে, ৰেকৰ্ডিং হৈ আছে কেমেৰাত। তো এই গোটেইখিনি বস্তু দেখা পাব। তো এইটো হৈছে ছাৰৰ ৰুম। তো ছেট আপখিনি চাই লওক এবাৰ, এইটো লাইটটো, এইটো লাইট, এইটো ষ্টেণ্ড, ৰিম'ট ছিষ্টেম লাইট হয়, এইটো অফ অন কৰিব পাৰি। তো এনেকৈ ওপৰৰ পৰা ছেটআপখিনি দেখাইছোঁ, তাৰপিছত মই আৰ্টখিনি দেখুৱাম। এইটো চাওক, ইয়াতে কেমেৰা লাগি আছে, বৰ্তমান ৰেকৰ্ড মোডত আছে, ৰেকৰ্ড হৈ আছে, ইয়াতে এনেকুৱা। এয়া চাওক, ছাৰে আৰ্ট কৰি আছে, কালাৰবোৰ পেষ্ট কৰি আছে, এয়া চাওক, চাইছেনে এনেদৰে? এয়া আপোনালোকে দেখিছে, ৰেকৰ্ড হৈ আছে, ছাৰে আৰ্ট কৰি আছে। এইটো যোনটো আপোনালোকে যোনটো মোবাইলত আপোনালোকে ৱালপেপাৰ যোনটো পিকচাৰ ছবি দেখিছে, সেইটো ৰিয়েলিষ্টিক ছবি হ'ব, আৰ্ট হ'ব, কালাৰবোৰ এনেকুৱা আছে। এইটো ইফালে কেমেৰা লাগি আছে, ৰেকৰ্ড হৈ আছে। আপোনালোকে কেমেৰা ৰেকৰ্ড মোডত আছে, আৰ্ট এনেকৈ আৰ্ট হৈ আছে, এয়া ব্ৰাছ কালাৰ, আৰু এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কি জানেনে, আমি নৰ্মেলি কি ভাবোঁ যে আৰ্ট একদম ইজি, কিন্তু ইমান ইজি নহয়, খুব মাইক্ৰ' ৱৰ্ক। আৰু মোৰ হাতত যিডাল ব্ৰাছ আপোনালোকে দেখিছে, এই ব্ৰাছটোৰ দাম হ'ল 700, মই আচৰিত, এই সৰু এটা ব্ৰাছ 700। গতিকে আৰু এনেকুৱা ব্ৰাছ আছে, আৰু এটা ব্ৰাছ আছিলে 1500 টকা নে কিমান আছে, ইয়াতে আছে, মই বিচাৰিব লাগিব। তো আৰু মানে বিভিন্ন প্ৰকাৰৰ ব্ৰাছ আছে ইয়াতে, যোনবোৰ এই শকত মোটা মোটা ব্ৰাছবোৰ যোনবোৰ দেখিছে, এইবোৰ বেছি দাম নহয়, এইবোৰ 200-300 টকাত পোৱা যায়, মানে পেকেট ছিষ্টেমত। কিন্তু কিছুমান ব্ৰাছ আছে, মানে প্ৰত্যেকটো ব্ৰাছৰ কামবোৰ বেলেগ বেলেগ ধৰণে হয়, গতিকে ইয়াতে আছে পেইণ্টবোৰ। এতিয়া মই চিনি কিছুমান পেইণ্ট আছে ছাৰৰ কৰা, কমপ্লিট কৰা, সেইখিনি দেখুৱাই আছোঁ, আৰু কিছুমান পেইণ্টিং আৰ্ট আপোনালোকে চিনেমেটিক শ্বটত দেখা পাব এতিয়া। আৰু আপোনালোকে দেখিছেনে, এইটো হৈছে আমাৰ কেমেৰা, এইটো কি কেমেৰা ছাৰ? ছনী। আৰু এইটো কেমেৰাৰ দাম ছনী মিৰৰলেছ কেমেৰা হয়, আৰু এইটো HD
তাতকৈও ওপৰত তাৰমানে 4K ভিডিঅ' হয়। আপোনালোকে ফিল্ম শ্বুটিঙত বা বিভিন্ন ধৰণৰ ভিডিঅ' ৰেকৰ্ডিঙত এইবোৰ কেমেৰা ব্যৱহাৰ হয়। তো ছাৰে এনেকুৱা ছনী লৈছে, এইটো HD, এনে নৰ্মেল আমি HD বুলি ক'লে বহুত হাই ডেফিনেশ্যন ভিডিঅ' বুলি ভাবোঁ, কিন্তু এইটো কেমেৰা HDতকৈও ওপৰত হয়, তাৰমানে 4K ভিডিঅ' হয়। আপোনালোকে গমেই পাইছে, যিসকলে ফটোগ্ৰাফি বা কেমেৰাৰ লগত জড়িত তেওঁলোকে বস্তুটো ভালদৰে গম পাব। বৰ্তমান এয়া যিটো মোবাইলত আপোনালোকে দেখিছে ছবিটো, এইটো কেমেৰা দিফালে ৰেকৰ্ড মোডত আছে, ৰেকৰ্ড হৈ আছে, আৰু ছাৰে এনেকুৱা মেনুৱেলি ইয়াতে বাই হেণ্ড আৰ্ট কৰি আছে, এনে কালাৰ পেষ্ট কৰি আছে, এই হৈছে কালাৰ। এয়া আৰু ছাৰে কেমেলৰ কালাৰ বৰ্তমান ইউজ কৰি আছে, আৰু বিভিন্ন ধৰণৰ কালাৰ আছে। তাৰপিছত এনেকুৱা কৰি ৰেকৰ্ডিং হোৱাৰ পিছত ছাৰে আকৌ সেইটো এডিটিং কৰে। এডিটিং কৰি এটা এটা ভিডিঅ' ৰেকৰ্ড হওঁতে কিমান সময় লাগে ছাৰ? এক ঘণ্টা বা দুই ঘণ্টাও লাগি যায়। আকৌ সেইটো এডিট কৰি 10 মিনিট বা 8 মিনিট এনেকুৱা ভিডিঅ' হয়। গতিকে চাওক, বহুত ধৈৰ্য লাগিব একদম। আপোনালোকে যেনেকুৱা ইজিভাৱে, ইজি নহয়, সেইটো আকৌ লেপটপত লৈ ট্ৰিম কৰিব লাগিব, কণ্ট্ৰাষ্ট কৰিব লাগিব, এডিট কৰিব লাগিব, তাৰপিছত গৈ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাব পাৰে। এতিয়া বলক আমি ছাৰৰ কেনেকুৱা ধৰণৰ আৰ্ট কৰিছে আৰু আৰ্ট কি কি আছে আমি চাই ল'ব পাৰিম এবাৰ চিনেমেটিক শ্বৰ্টত। তো এনেকুৱা বহুত ধৰণৰ ছাৰে আৰ্ট কৰিছে, একদম ভৰ্তি আছে, ইয়াতে ঘৰত আছে বৰ্তমান। ছাৰ বৰ্তমান ধুবুৰীত থাকে, ইয়াতে চাকৰি কৰে। তো ছাৰ মই বৰ্তমান ধুবুৰীত আছোঁ ছাৰৰ ৰুমত। তো এনেকুৱা ইয়াতে যিখিনি আছে সেইখিনি মই দেখুৱাবলৈ আপোনালোকক যত্ন কৰিম। এইটো এইবোৰ চাওক আৰ্ট, ছাৰে নিজে কৰা এইবোৰ। তাৰপিছত এইবোৰ ফ্ৰেমত, এনেদৰে এইবোৰ ফ্ৰেমত দিয়া নাই, ফ্ৰেমৰো আছে কিছুমান, ইয়াতে আছে এনেকুৱা এইবোৰ। এতিয়া যিসকলে আৰ্ট কৰি ভাল পায় তেওঁলোকে এই ছাৰৰ মোৰ এই ভিডিঅ'টো দেখিব, আৰু ছাৰৰ চেনেলৰ লিংকটো মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত থাকিব, তাতেও গৈ চাব পাৰে। আপোনালোকে ছাৰৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে যিসকলে আৰ্ট ভাল পায়। এইটো আপোনালোকে দেখিছে, মই চিনেমেটিক শ্বৰ্টত দেখুৱাইছোঁ, তথাপি মই এবাৰ এবাৰ এইবোৰ উঠাই দি আছোঁ। এইবোৰ একজেক্টলি মানে এইবোৰ মানে ক'ৰবাৰ পৰা কিনি আনিছে এনেকুৱা লাগে, কিন্তু ছাৰে নিজে আৰ্ট কৰিছে এইবোৰ। এইবোৰ ছাৰে নিজে আৰ্ট কৰিছে এইবোৰ, য'ত আজি আপোনালোকে দেখিলে বা দেখাম এতিয়া। ইয়াতে দুটামান ফ্ৰেম আছে, ডাঙৰ ফ্ৰেম মই উঠাই দেখাই দি আছোঁ। এইটো এইবোৰ ছাৰে নিজে কৰা। তাৰপিছত আৰু এটা আছে, এইটো নিজে কৰা। ঠিক আছে, এতিয়া আমি সন্মুখৰ ফালে যাওঁ। এইটো আৰ্ট আপোনাৰ যোনটো দেখিছে এতিয়া ৰিচেণ্টলি, এইটো যোৱাকালি কৰিছে ছাৰে। এইটো খুব ধুনীয়া লাগিছে ছাৰ। দেখিছেনে এইটো যোৱাকালিৰ আৰ্ট হয়। এতিয়া দেখা পালে, বুজিলে কেনেকৈ আৰ্ট কৰে ৰেকৰ্ডিং কৰি ইউটিউবত? এয়া চাওক, ছাৰে কেমেৰা ষ্টেণ্ডত লগাই লৈছে, ৰেকৰ্ডিং হৈ আছে, আৰ্ট চলি আছে, কেনেকৈ আৰ্ট কৰি আছে চাওক। টেবুলত তলত এনেকৈ মানে এঠাৰে লগাই লৈছে আৰু ছাৰে আৰ্ট কৰি থাকে, এনেকৈ নন ষ্টপ
আর্ট কৰি থাকে, ৰেকৰ্ডিং হৈ থাকে, এক ঘণ্টা ডেৰ ঘণ্টা দুই ঘণ্টাও হৈ যায়, তাৰপিছত ইডিট চিডিট কৰি 10 মিনিট 12 মিনিট কৰি ভিডিঅ' আপলোড হয় ইউটিউবত। গম পালে বুজিলে? এয়া চাওক, এতিয়া কালাৰ পেষ্ট কৰি আছে, যোনটো নেকি এইটো এটা মোবাইলৰ পৰা চাই চাই কৰি আছে ছাৰে, ৰিয়েলিষ্টিক আৰ্ট হ'ব এইটো। আপোনালোকে যোনটো আগত মোবাইল দেখিছে মোবাইলৰ পৰা এনেকৈ কৰি আছে, তাৰপিছত ইয়াৰ পৰা ৰিয়েলিষ্টিক আৰ্ট হ'ব। তো এয়াই হৈছে ছাৰে এনেকৈ ভিডিঅ' বনায়। তো এয়া আপোনালোকে দেখিলে, তো ছাৰে এনেকৈ ৰেকৰ্ডিং কৰি আৰ্ট কৰে। তো ছাৰৰ চেনেল আছে, ছাৰৰ চেনেলৰ নামটো হৈছে পি এছ আৰ্ট গেলাৰী। মোৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ছাৰৰ চেনেলৰ লিংকটো থাকিব, আপোনালোকে সেই ডেছক্ৰিপশ্যনত গৈ লিংকত ক্লিক কৰি চাব পাৰে বা ইউটিউবত চাৰ্চ কৰিব পি এছ আৰ্ট গেলাৰী। তো এনেকুৱা ছাৰে অকল আৰ্টে নহয়, ছাৰে বিভিন্ন ধৰণৰ আৰ্ট ডিজাইন, মণ্ডপ ডিজাইন কৰে। মণ্ডপ বুজি পাইছেনে? এই পূজাৰ সময়ত বা দুৰ্গা পূজাৰ সময়ত যিখিনি পেণ্ডেল কৰা হয় বা ডিজাইন আৰ্কিটেক্ট কৰা হয় যে পূজাৰ সৌন্দৰ্য বা মণ্ডপ এনেকৈ গঢ়ি তুলিবলৈ, তেনেকুৱা ক্ষেত্ৰতো ছাৰে বহুত ডিজাইন কৰিছিল আগতেও। তো ছাৰৰ অৰিজিনেল ঘৰ হৈছে কোকৰাঝাৰ জিলাত, তো বৰ্তমান ধুবুৰীত আছে, ইয়াতে চাকৰি কৰে। আৰু ছাৰে ডিজাইন কৰা এবাৰ এটা মণ্ডপ সম্ভৱত ফাৰ্ষ্ট প্ৰাইজ পাইছিলে ছাৰ ন? এইটো কোকৰাঝাৰ গোসাঁইগাঁৱত আছিলে, এইটো চিৰাং ডিষ্ট্ৰিক্টত আছিলে কোকৰাঝাৰ, ছৰী মোৰ ভুল হৈছে, বা বাসুগাঁও আছিলে। তো তেনেকৈ বিভিন্ন ধৰণৰ নেশ্যনেল নিউজ চেনেলবোৰতো ছাৰৰ সেই ডিজাইনটো ফ'কাছ হৈছিলে বা নিউজত গৈছিলে, গতিকে আপোনালোকে ছাৰৰ এই আৰ্টখিনি চাব পাৰে। গতিকে যিসকলে আৰ্ট খুব ভাল পায় বা আৰ্ট কৰি ভাল পায়, ছাৰৰ পৰা বহুত ধৰণৰ নজনা কথা শিকিব পাৰিব। কেনেকৈ আৰ্ট কৰিব লাগে, স্কেটছ কেনেকৈ কৰিব লাগে, পেইণ্ট কেনেকৈ কৰিব লাগে, ৱাটাৰ কালাৰ কেনেকৈ পেষ্ট কৰিব লাগে, গোটেইখিনি সকলোখিনি আপোনালোকে দেখা পাব। বা সৰু সৰু ল'ৰা ছোৱালীয়ে যদি আপোনালোকৰ আৰ্ট শিকিব খোজে, তেতিয়াহ'লে ছাৰৰ চেনেলটো নিশ্চয় চাব, অলপ হ'লেও উপকৃত হ'ব। গতিকে মই কৈয়ে দিছোঁ ছাৰৰ চেনেলৰ নামটো হৈছে, আকৌ কৈ আছোঁ এবাৰ, পি এছ আৰ্ট গেলাৰী, বা মোৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ছাৰৰ লিংকটো থাকিব। তো আজিলৈ ইমানে, আহি আছোঁ অন্য এটা ভিডিঅ'লৈ। জয় আহোম। ৰেকৰ্ডিং কৰাৰ সময়ত যে কেমেৰা ৰেকৰ্ড হৈ আছিলে, মই যে আপোনালোকক কৈছিলোঁ ৰেকৰ্ডিং হৈ আছে আৰ্টটো, তো এয়া হৈছে সেইটো আৰ্ট। তো এইটো আজিৰ ছাৰে, যেতিয়া মই ইউটিউব ভিডিঅ' শ্বুট কৰি আছিলোঁ তেতিয়া যে ছাৰে ড্ৰয়িং কৰি আছিল, সেই ড্ৰয়িং কৰা আৰ্টখিনিয়ে হৈছে এইখিনি। চাওক আজিৰ ড্ৰয়িং একদম আজিৰ, পৰিষ্কাৰ কেনেকুৱা গ্ৰীনাৰী চাওক।